नमस्कार प्रिय दर्शक आपनालोक सकलुके नववर्षर बहु बहु शुभेच्छा ज्ञापन करि आरम्भ करिछो आजि आमार विशेष अनुष्ठान रिच टाइम जलसा आरु आजि आमार लगत आछे आन एगराकी कण्ठशिल्पी जाह्नवी बरा जाह्नवीर कण्ठत नतुन नतुन गीत दर्शकसकलक शुनाम एटा सुन्दर अनुष्ठान मैं उपहार दिब बिचारो किन्तु प्रथमे तोमालोक नववर्षर बहु शुभकामना ज्ञापन करिछो আপনালোক শুভবর্ষৰ নৱকামনাৰ থেংক ইউ। আৰু আজি আমি অনুষ্ঠান আৰম্ভণি কোনটো গীতেৰে কৰিম? মই পাপনৰ আৰু এটা মানে মেশআপ এটা দি ষ্টাৰ্ট কৰিব খুজিছো। ঠিক আছে, আমি প্ৰথমে গান শুনো, তাৰ পিছত আমি বহু কথা পাতিম। ঠিক আছে। কুছ ৰিশ্তো কা নামক হি जरूरी होता है तू बात करिया न मुझसे चाहे आंखों का पैगाम ले पर ये मत कहना বহু ধুনীয়া গান এটাৰে মই দৰ্শকসকলক আমাৰ এই সুন্দৰ অনুষ্ঠানটি আৰম্ভ কৰিলোঁ। আৰু এতিয়া দৰ্শকসকলক জনাওঁ কিছু কথা জাহ্নৱী, তুমি এতিয়া কেনেকৈ কি কৰি আছা, কি পঢ়ি আছা মই ভিউৱাৰ্ছক জনাওঁ। মই এতিয়া বায়'টেকনলজিত মাষ্টাৰ্ছ কৰি আছোঁ বেংগালোৰ ইউনিভাৰ্চিটি এখনত। আৰু তুমি গান কাৰ ওচৰত শিকিছিলা? মই গান জয়প্ৰকাশ মেধি ছাৰৰ তাৰ পৰা শিকা। আৰু মোৰ একেবাৰে প্ৰথমে সুস্মিতা কৰ মহন্তদেৱ মেমে শিকাইছিলে, তেখেতৰ পৰা প্ৰিলিমছখিনি শিকা, তাৰপিছত জয়প্ৰকাশ মেধি ছাৰৰ পৰা বাকীখিনি শিকা। আৰু এতিয়াতো তুমি পুৰা পঢ়াৰ লগত ব্যস্ত? হয়, পঢ়াৰ লগত। তেতিয়া তাৰপিছত গানৰ কথা কি প্লেনিং কৰিছা, কি ভাবিছা? গানৰ বৰ্তমান মানে মই ছাইড বাই ছাইডে কৰি আছোঁ পঢ়াৰ লগতে, যিহেতু মানে পঢ়াৰ লগত একদমেই টাইম নাপাওঁ মেনেজ কৰিবৰ কাৰণে। দাদাৰ পৰা মানে গীটাৰখন শিকিলোঁ লকডাউনত, তেনেকৈ তাৰমানে মাজে মাজে গীটাৰ বজাই বজাইও গাওঁ, তেনেকৈ কৰি আছোঁ আৰু। তাৰমানে লকডাউনটো পুৰা ইউটিলাইজ কৰিছা, পুৰা গীটাৰ শিকিছা, এইটো ভাল কথা। এবাৰ আমি কি শুনাম আমাৰ ভিউৱাৰ্ছক? এবাৰ মই এ আৰ ৰহমান ছাৰৰ এটা গান। ঠিক আছে, অ'কে। Daddy
ইমান এটা ধুনীয়া গান। থ্যাংক ইউ। তোমাৰ আটাইতকৈ ভাল লগা সিঙ্গাৰ কোন হয়? মোৰ তোমাৰ খুব বেছি ভাল পাওঁ ইয়াৰ কম্পজিশ্যনছখিনি শুনি। বাকী আমাৰ অসমৰ পাপন জুবিন সকলোৰে গান শুনো, সকলোৰে। আৰু পুৰণা গানখিনিও দেউতাই মানে খুব ইনস্পায়াৰ কৰে পুৰণা গানখিনি শুনিবৰ কাৰণে, শিকিবৰ কাৰণে, গতিকে সেইখিনিও লগতো তাত মাজে মাজে শিকি থাকোঁ। তোমাৰ ঘৰত এটা তেনেকুৱা ধুনীয়া পৰিৱেশ আছে, আছে। মাহঁতে চবেই গান শুনে? মাহঁতে গায়, মাও গায়, দেউতাও খুব মানে এনকাৰেজ কৰে গান শিকিবৰ কাৰণে, গান গাবৰ কাৰণে। কেতিয়াও নিজে এটা এলবাম কৰাৰ কথা প্লেন কৰিছা নাই? নিজে কৰিছোঁ, প্লেন কৰিছোঁ, কিন্তু মানে টাইম পোৱা নাই একেবাৰে। পঢ়াটো আজৰি হৈ লোৱাৰ পিছত? হয়, পঢ়াখিনি কমপ্লিট কৰি লওঁ, তাৰপিছত ভাবিম আৰু। আজিকালিতো বহুত স্কোপ আছে ন? হয় হয়, গতিকে সেনেকুৱা কাৰণে আৰু পঢ়িবলৈ বেছি সময় নাই। নিজৰ কেৰিয়াৰটো বনোৱাৰ পিছতো এইটো কেৰিয়াৰো আকৌ ষ্টাৰ্ট কৰিব পৰা। হয়, ঠিক আছে, আমি আৰু কথা পাতিম। আন এফাকি গীত, যিহেতু এতিয়া পুৰা সকলোৰে ফেষ্টিভ মুড এটা হৈ আছে, আন এফাকি সুন্দৰ গীত মই শুনাও ভিউৱাৰ্ছক। ঠিক আছে, মই এটা অসমীয়া গীত গাব। ঠিক আছে। Ooh.
বহুত ধুনীয়া গাইছা, খুব ধুনীয়া সিলেকশ্যন। আর মানে আশা করছো মোট প্রত্যেকজন দর্শকে জাহ্নবী কণ্ঠর এই সুন্দর গীতটি শুনে ভাল পাইছে আর জাহ্নবীক আশীর্বাদ করক যাতে আগলে আরো ভাল ভাল গান আপনার উপহার দিব পারে। সচাকে বহুত ভাল লাগিলে, মন চুই গেল। ঠিক আছে, আমার অনুষ্ঠান আমি সামরার সময় হয়ে পড়ছে। আমি আশা করছো দর্শক, আমি যখন শিল্পীক লই এই সুন্দর অনুষ্ঠানটি আপনার আগবাও, এতিয়াও কষ্ট করে আছে, কণ্ঠশিল্পী হিসাবে নিজকে এস্টাবলিশ করবলে বিচারে, তার পড়া শুনার কেরিয়ারও থাকে, কিন্তু তার দুইটা ব্যালেন্স করে কি ধুনিয়াকে আগবাই লই গৈ আছে। যিসকল শিল্পী আমার ইয়াতে অংশগ্রহণ করেছে প্রত্যেকজন অভিভাবকক মই ধন্যবাদ জ্ঞাপন করো যে ইমান সুন্দরকে আজির এই চামক ইমান সুন্দরকে সাজু করে তুলিছে। সকলকে ধন্যবাদ জানাইছো দর্শক, আর আপনার সদায় আমার লগত থাকিব, জাহ্নবীহতর দরে শিল্পীসকল আশীর্বাদ করব। আর শেষত আন এফাকি সুন্দর গান মই আমার দর্শকলক শুনাও যাতে আজির এই সন্ধ্যাটা সুন্দর হোক আর সদায় তোমাক মনত রাখক। ঠিক আছে, আর এই মুহূর্তে মই কব লাগিব আমার এই অকমানি স্টুডিওটুত আমাক আন দিনার দরে আজিও সঙ্গত করেছে জগদীশে গিটারত আর নীলোৎপলে আমার এই ইনস্ট্রুমেন্ট কি কয় পার্কাশন, গতিকে থ্যাংক ইউ। আর শেষত জাহ্নবীক পুনর্বার ধন্যবাদ জানাই, আন এফাকি সুন্দর গীত মই দর্শকসকলৰ বাবে আগবঢ়াইছো। ওকে, থ্যাংক ইউ। Very good. Okay, thank you.